নাকাটি হিলসৰ হোৱা ইট ৱাজ মিট আপৰ এইটো পাৰ্ট টু অংশ পাৰ্ট ওৱান অংশটো আপোনালোকক দেখুৱাইছোঁ আৰু পাৰ্ট ওৱান অংশটো যেনেকৈ আপোনালোকে এনজয় কৰিছে আশা ৰাখিছোঁ পাৰ্ট টুটো এনজয় কৰিব আৰু লগতে যিসকলে পাৰ্ট ওৱানটো চোৱা নাই এই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিম তাৰপৰা আপোনালোকে পাৰ্ট ওৱানটো চাই ল'ব পাৰিব পুনৰবাৰ সকলোকে স্বাগতম জনালোঁ কাবিজ ব্লগৰ অন্য এটি ভিডিঅ'লৈ আৰু এতিয়া আহিবলৈ বঙাইগাঁৱৰ বঙাইগাঁৱৰ নাককাটি পাহাৰ বুলি কয় ইয়াতে আগতে কেতিয়াও আহি পোৱা নাছিলোঁ আৰু আজি ফাৰ্ষ্ট টাইম আহিলোঁ আৰু আজি আছে ইয়াতে বঙাইগাঁও ইউটিউবাৰ্ছৰ মিটআপ চ' ইয়াতে ময়ো অহাৰ কাৰণে অলপমান চান্স এটা পাই গ'লোঁ গতিকে আহি গ'লোঁ আৰু ইয়াতে কোন কোন আহিব গেষ্ট হিচাপে ইউটিউবাৰ্ছ সেইখিনিও লাহে লাহে গম পাম আহি পোৱা নাই এতিয়াও অলপ সময় লাগিব চাগে আৰু এতিয়া অলৰেডি বঙাইগাঁৱৰ বহুত ইউটিউবাৰ্ছ আহি পাইছে ইয়াতে বঙাইগাঁও বুলি নহয় আৰু বেলেগ বেলেগ জেগাৰো আহিছে দেখুৱাই থাকিবলৈ চেষ্টা কৰিম ভিডিঅ'টো গতিকে আপোনাৰ ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ অলপ অলপ ভাগৰ লাগি আছে ৰাতিপুৱাই আহিছোঁ নহয় নলবাৰীৰ পৰা আৰু সেইফালে তাতে ষ্টেজ ৰেডি কৰিছে আৰু দেখুৱাই আছোঁ ৰ'ব ষ্টেজখনক কোনো ফালে নহওক গাড়ী আহিছে মই বিচাৰিছোঁ মঞ্চৰ পৰা নামি যাওক যিসকল আমাৰ নাই ষ্টেজ ভাঙিবলৈ বেছি টাইম নাই ষ্টেজটো ভাঙিবলৈ বেছি টাইম নাই মই এইখন এখন টিং পেটৰ মঞ্চ ভাঙি পৰিব বহুত বহুত ভাল লাগিল আহি পিনে কি কম আৰু বাপৰে আমাৰ লগত ময়ো ধন্যবাদ জনাইছোঁ সকলোৱে আমাৰ কথা ৰাখি পিছুৱাই যোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আমাৰ সকলোৰে ফালৰ পৰা আৰু এই ঠাইখন মোৰ খুবেই প্ৰিয় কাৰণ আজি ছেকেণ্ড টাইম ইয়ালৈ আহিছোঁ আৰু বঙাইগাঁৱৰ মৰম এৰিব নোৱাৰি আহিছোঁ মোৰ গা বেয়া আছিলে আৰু মূল ৰাতি আতিকতে জানে আৰু স্পেচিয়েলি থেংকছ মোৰ লগতে আতিক খুব সুন্দৰকৈ এৰেঞ্জ কৰিছে আৰু মই এটাই এটাই কথা কওঁ আপোনালোকে নাভাবিব যে মোৰ মিক্সৰ 3.5 লাখ ছাবস্ক্ৰাইবাৰ আছে বহুত ডাঙৰ ইউটিউবাৰ চাপৰ্ট হ'ব লাগে আৰু মুণ্ডা বহুত ধুনীয়াকে ইভেণ্ট অৰ্গেনাইজ কৰিছে আৰু সকলোৱে মৰম কাৰণে বহুত বেছি ভাল লাগিছে আৰু এবাৰ চিঞৰি দিয়ক একবাৰ ভালকে ইভেণ্টটো ভালকে যেন আগবাঢ়িব আৰু বহুত বহুত ধন্যবাদ ইয়ালৈ অহা হয় এনেকে মৰম কৰা বাবে আৰু বঙাইগাঁৱৰ আগতে মই আহিছিলো নাকাটি হিলত ওপৰতে গৈছিলো ভালনে সকলোৰে বহুত বহুত ধন্যবাদ সকলোকে প্ৰশ্ন থাকিব নিশ্চয় আমি এই বিষয়ে আগবঢ়াই নিম ইয়াৰ পিছতে মই কৈছো আমাৰ আকৌ মৰমৰ ইউটিউবাৰ ধুনীয়া আহি পাওঁ অৰূপ দাস বহুত বেছি ধন্যবাদ কাৰণ আতিক আৰু মুনে যি এৰেঞ্জ কৰিছিলে বঙাইগাঁও টীম বহুত বেছি ধন্যবাদ বঙাইগাঁও ইউটিউবাৰৰ কাৰণে এবাৰ হাত চাপৰি হ'ব লাগে সকলোকে ধন্যবাদ জনাইছোঁ ইয়ালৈ অহাৰ বাবে তাৰ লগতে বঙাইগাঁৱত আজি নাকাটিত আজি ডিম্পু আহিছে কেনেকুৱা লাগিছে ইমান মানুহ আহিব বুলি ভাবা নাছিলো বহুত মানুহ ভৰ্তি হৈ গৈছে ধন্যবাদ সকলোকে আৰু লাষ্ট বাৰ এবাৰ চিঞৰি দিয়ক হেল্ল'
সকলকে নমস্কার জানাইছো একচুয়ালি মই ধুবুরী ডিস্ট্রিক্ট চাপরত থাকো আর মই যাবার বঙাইগাঁও ইউটিউবার্স মিটআপত আছিল আর মন মালাকার আতিকুল এওলকর লগত মোর খুবই ভাল সম্পর্ক মই ধুবুরী জেলার ইউটিউবার সকলর লগত মোর যিমান সম্পর্ক তাতকৈ বেছি সম্পর্ক বঙাইগাঁও জেলার লগত সাই বহুত ভাল লাগিছে আর মই একচুয়ালি মই এজন রিটায়ার্ড পার্সন হয় মই চাপর হায়ার সেকেন্ডারি প্রিন্সিপাল নাজানো মানে কি ভিডিও বনাইছো বা কি আপনার দিব পারিছো কি চাই ভাল পাইছে নাজানো কিন্তু ইমান মানুষের মরম মজা ভিডিও দ্বারা মই কেতিয়াও আশা করা নাছিল বহুত বহুত ধন্যবাদ আর ইয়াত যিসকলে ভিডিও বনাই আছে ইয়ার পিছতে মই বিচাৰিছো আমাৰ মাজত আছে ময়ূর ক্রিয়েশনের মানস প্রতি বৰুৱা তেখেতক এখনি মানপত্র আর ফুলাম গামোচাৰে সম্বর্ধনা জানাব আমার মৃদু স্মিতা ময়ূর মিক্স আসামি যেন হাত চাপরি আসলে গরম আর অকনমান সরুসুরা বেমেজালি হয়েছে নোহা নহয় বারো গতি আমার কিছু ট্রফি আছে ট্রফি সব আমি আকো যখন দিয়া হওয়া নাই আমি মন আর আতিকক মই অনুরোধ জানাইছো ভাই ভনী সকল আছে আর যা ভ্লগার আছে বা বিভিন্ন সকলে ধরে নিছে আর সকলে কথা পাতব বিচারিছে আর গুরুংদে এখনের সকলের কথা বিচারিছে কাকো এরা নাই কাকো নিরাশ করা নাই সেটাই ভাল লাগিছে আর হ্যাঁ দুম সবাই সেলফি লো আছে মো পারাই লড়াই দুই এখনমান সেলফি ললু পিছে কণমানি ইউটিউবার লগ পালো কি বড়িয়া একেবারে গাল রঙা লাগিছে পুরা ঠিক আছে ভাল লাগিল লগ পাই আর এটা তারপর ওলালো আর ওলাই এটা আকো উঠি ল আমার অটোখনত আর এটা এখানে একটা ফিক্স কিনে ললো ইমান মূরটো বিষাইছে সেই রাতেপর যে মানে গলো অভিজ্ঞতা এটা হল নতুন অভিজ্ঞতা এটা আর এটা আহি পালো বঙাইগাঁও স্টেশন আর বঙাইগাঁও স্টেশনত আহি এতিয়া নলবাড়ী লৈ অহা এখন ট্রেন ধরিম আর আহি যাম নলবাড়ী
Good evening. Aru ahigalo Bongaigaon para ahi Bongaigaon para unhoy nakati pahar para. Tar para ahi palu ahi pa bhut bhagorle kisi aru man mane nikwa dura mela nikwa thano jar nikwa besi bhag nai to. He ko tiki akon man bhagorle kisi aru rati pa kisi lo akon din tu tate nikwa silo. কটিকে বহুত ভাগৰ লাগিছিলে আৰু আহি ফ্ৰেছেস হলো সাতাহ খালো তাৰে যেটো বঙাইগাঁও ইউটিউবার্স মিটআপটো আছিলে ভালেই হৈছিলে বেয়া লগা নাছিলে তাৰ ভাল অভিজ্ঞতা এটা হ'ল তিতা মিঠা টেঙা কেহা এনেকুৱা ধৰণৰ এটা অভিজ্ঞতা এটা লৈ আহিলোঁ তাৰ পৰা এনেকুৱা ধৰণৰ জেগা আগতে কেতিয়াও যোৱা নাছিল গৈ পেলাই এটা অভিজ্ঞতা এটা হ'ল আৰু তাতকৈ বেছি ভাল লাগিলে তাতে গুৰুংদাক লগ পালোঁ আৰু তেখেতৰ কাৰণে মই তাতে যাব পাৰিলোঁ বঙাইগাঁও ইউটিউবার্স মিটআপত তাতে অংশগ্ৰহণ কৰিব পাৰিলোঁ সেই গতিকে আৰু তেখেতক লৈ মানে মই ভিডিঅ'ৰ জৰিয়তে দাদাক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ভালৰ পৰা আৰু লগতে আজিৰ ব্লগটো এতিয়া এইখিনিতে সমাপ্ত কৰোঁ যদি আজিৰ ব্লগটো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যিসকলে চেনেলটোলৈ প্ৰথমবাৰৰ কাৰণে আহিছে ভিডিঅ' চাবলৈ এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে অলটো ক্লিক কৰি দিব যাতে আগলৈকে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক অতি সোনকালে পায় আজিলৈকে মই বাই বাই।